নমস্কাৰ বন্ধু বান্ধৱীসকল, এইটো ভিডিঅ'ত মই অসম পুলিচৰ পৰীক্ষাৰ বাবে প্ৰয়োজনীয় জিঅ'গ্ৰাফিৰ কুৱেশ্যনৰ আলোচনা কৰিম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। ইয়াৰে প্ৰথম কুৱেশ্যনটো হৈছে, ভাৰতত বৰ্তমান কিমানখন ৰাজ্য আছে? ইয়াৰ শুদ্ধ উত্তৰটো প্ৰায় সকলোৰে জনা আছে, তথাপিও আমি কৈ আছোঁ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 28। এবাৰ আহিলোঁ কুৱেশ্যন নম্বৰ টুত। পৃথিৱীৰ সবাতোকৈ জনবহুল চহৰখন হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি। এবাৰ আহিলোঁ কুৱেশ্যন নম্বৰ থ্ৰী। এইকেইটাৰ ভিতৰত কোনটো সৰ্ববৃহৎ গ্ৰহ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, বৃহস্পতি। কুৱেশ্যন নম্বৰ ফ'ৰ, কোনখন ভাৰতীয় চহৰৰ জনবসতি সৰ্বাধিক? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, মুম্বাই। কুৱেশ্যন নম্বৰ ফাইভ, বিশ্বৰ সৰ্বাধিক কপাহ উৎপাদনকাৰী দেশ কোনখন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, আমেৰিকা যুক্তৰাষ্ট্ৰ। এবাৰ আহিলোঁ কুৱেশ্যন নম্বৰ ছিক্সত, বিশ্বৰ সৰ্ববৃহৎ মহাদেশখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, এছিয়া। এবাৰ আহিলোঁ কুৱেশ্যন নম্বৰ ছেভেনত, বিশ্বৰ দীৰ্ঘতম নদীখন কোনখন দেশত আছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, ইজিপ্ত। এবাৰ আহিলোঁ কুৱেশ্যন নম্বৰ এইটত, কোৰিয়াক কি হিচাপেও জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, পুৱাৰ শান্ত ভূমি। কুৱেশ্যন নম্বৰ নাইনত আহিলোঁ, মানচিত্ৰত বৰষুণৰ পৰিমাণ দেখুওৱা ৰেখাডালক কি বুলি কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আইছহাইট। কুৱেশ্যন নম্বৰ টেন, তলৰ কোনটো ভাৰতীয় হ্ৰদৰ পানী সৰ্বাধিক লুণীয়া? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, সম্ভাৰ। কুৱেশ্যন নম্বৰ ইলেভেন, পৃথিৱীৰ গড় বেচ ৰেখা কিমান? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, 12,725.5 কিলোমিটাৰ। কুৱেশ্যন নম্বৰ টুৱেল্ভ, তিব্বতৰ মানকবৰ হ্ৰদৰ নদীৰ উৎস ইয়াৰ তলৰ কোনটো হ'ব? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, ব্ৰহ্মপুত্ৰ। পৃথিৱীৰ সৰ্বোচ্চ পৰ্বত শৃংগৰ নাম লিখা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, মাউণ্ট এভাৰেষ্ট। কুৱেশ্যন নম্বৰ ফ'ৰ্টিন, বিশ্বৰ কোনখন ঠাইত সৰ্বাধিক বৰষুণ হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, ভাৰতৰ মৌচিনৰাম। কুৱেশ্যন নম্বৰ ফিফটিন, ছাহাৰা মৰুভূমি কোনখন মহাদেশত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, আফ্ৰিকা। কুৱেশ্যন নম্বৰ ছিক্সটিন, ৰক গাৰ্ডেন হিলৰ বাগিচাৰ বাবে কোনখন চহৰ বিখ্যাত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, চণ্ডীগড়। কুৱেশ্যন নম্বৰ ছেভেণ্টিন, কোনটো গ্ৰহৰ সৰ্বাধিক সংখ্যক উপগ্ৰহ আছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, বৃহস্পতি। কুৱেশ্যন নম্বৰ এইটিন, চন্দ্ৰই পৃথিৱীৰ চৌদিশ পৰিভ্ৰমণ কৰিবলৈ কিমান দিন সময় লয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, 29
ডেজ আৰু হাফ ডে। সৌরজগতর সবাতক সৰু গ্রহ কোনটো? ইয়াৰ শুদ্ধ উত্তরটো হ'ব অপশন নম্বৰ বি, বুধ। কুৱেশ্যন নম্বৰ 20, হেলিৰ ধুমকেতু প্ৰতি এবাৰ আবির্ভাৱ হয়? ইয়াৰ শুদ্ধ উত্তরটো হ'ব অপশন নম্বৰ বি, 76 ইয়াৰ মূৰে মূৰে হয়। কুৱেশ্যন নম্বৰ 21, সূৰ্যৰ ৰশ্মি পৃথিৱীত আহি পাবলৈ কিমান সময় লয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, 8 মিনিট। এবাৰ আহিলোঁ কুৱেশ্যন নম্বৰ 22, তলৰ কোনটো তৰাই আকাশত নিজৰ অৱস্থান পৰিৱৰ্তন নকৰে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, ধ্ৰুৱতৰা। তলৰ কোনখন মহাদেশক অন্ধকাৰ মহাদেশ ৰূপে জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, আফ্ৰিকা। কুৱেশ্যন নম্বৰ 24, এটা কলা গহৰ হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, প্ৰচণ্ড মাধ্যাকৰ্ষণিক টানযুক্ত সংকুচিত নক্ষত্ৰ। কুৱেশ্যন নম্বৰ 25, মৰুভূমি এখন সৰু ঠাই য'ত পানী আৰু উদ্ভিদ পোৱা যায় তাক কোৱা হয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, মৰুদ্যান। কুৱেশ্যন নম্বৰ 26, নিথৰ নৰক্ষিক অঞ্চল এক অঞ্চল মানে নিথৰ নৰক্ষিক অঞ্চলৰ এটা অঞ্চল কি তলৰ এই অপশ্যন চাৰিটাৰ ভিতৰত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, নিম্ন চাপ বিশিষ্ট। কুৱেশ্যন নম্বৰ 27, ভাৰতীয় মান সময় আৰু গ্ৰীণউচ মান সময়ৰ মাজত সময় পাৰ্থক্য কিমান? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, ইয়াতে অলপ মিষ্টেক ভুল হৈছে, ইয়াতে হ'ব 5.5 দিন, এইটো হ'ব 5.5 দিন। এবাৰ হ'লোঁ কুৱেশ্যন নম্বৰ 28, পৃথিৱীৰ সৰ্ববৃহৎ মহাদেশখনৰ নাম লিখা। ইয়াৰ কুৱেশ্যন এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, এছিয়া। কুৱেশ্যন নম্বৰ 29, সূৰ্যৰ ৰশ্মি পৃথিৱী আহি পাবলৈ কিমান সময় লাগে? এইখন কুৱেশ্যন আমি আগতেও আলোচনা কৰিলোঁ। এবাৰ আহিলোঁ কুৱেশ্যন নম্বৰ 30, পৃথিৱীয়ে নিজৰ মেৰুদণ্ডত এবাৰ পৰিভ্ৰমণ কৰিবলৈ লোৱা প্ৰকৃত সময় হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, 23 আৱাৰ্ছ 56 মিনিট, 4.09 ছেকেণ্ড। কুৱেশ্যন নম্বৰ 31, মৰুভূমিৰ নিশাবৰ সমতলতকৈ বেছি শীতল হয় কাৰণ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, বেছিভাগ সময় আকাশ ফৰকাল হৈ থাকে। কুৱেশ্যন নম্বৰ 32, পৃথিৱীৰ সৰ্ববৃহৎ মৰুভূমিখন, এইটো এনচাৰটো হ'ব অপশ্যন নম্বৰ এ, চাহাৰা। কুৱেশ্যন নম্বৰ 33, ইগলু বৰ কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, এস্কিমোসকলে বাস কৰা বৰফৰ টুকুৰাৰে নিৰ্মিত গম্বুজ আকৃতিৰ ঘৰ বা জপুৰি। কুৱেশ্যন নম্বৰ 34, তলৰ কোনখন পৃথিৱীৰ সৰ্বোচ্চ মালভূমি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ
বি অপশন নম্বর বি পামির মালভূমি। কুয়েশ্চন নম্বর 35, সুয়েজ খালে সংযোগ করে, ইয়ার শুদ্ধ উত্তরটি হব অপশন নম্বর বি, অপশন নম্বর বি লোহিত সাগর আর ভূমধ্য সাগর। কুয়েশ্চন নম্বর 36, পৃথিবীর সর্ববৃহৎ উপসাগরখনের নাম কি? ইয়ার শুদ্ধ উত্তরটি হব অপশন নম্বর বি মেক্সিকো উপসাগর। কুয়েশ্চন নম্বর 37, আরব সাগর আর বঙ্গোপসাগরক সংযোগ করা প্রণালীটি হয়েছে? ইয়ার শুদ্ধ উত্তরটি হব অপশন নম্বর সি পক প্রণালী। কুয়েশ্চন নম্বর 38, ভারতত কিমানখন রাজ্য আর কেন্দ্রীয় শাসিত অঞ্চল আছে? ইয়ার শুদ্ধ উত্তরটি হব অপশন নম্বর বি 28খন রাজ্য আর 7টা কেন্দ্রীয় শাসিত অঞ্চল রাষ্ট্রীয় রাজধানী অঞ্চল এক অন্তর্ভুক্ত করি। কুয়েশ্চন নম্বর 39, হিমালয় পর্বত শৃঙ্খলা তলৰ কোনটোৰ অন্তৰ্গত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, অপশ্যন নম্বৰ এ ভংগিল পৰ্বত। কুৱেশ্যন নম্বৰ 40, তিব্বতৰ মানস সৰোবৰৰ হ্ৰদৰ ওচৰত উৎপত্তি স্থল থকা নদীখনৰ নাম হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি ওপৰৰ আটাইকেইটা উপৰোক্ত। এবাৰ আহিলোঁ কুৱেশ্যন নম্বৰ 41ত, তলৰ কোনখন নদী গংগাৰ উপনদী নহয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ ইন্দ্ৰাৱতী। কুৱেশ্যন নম্বৰ 42, মুম্বাইত পুনেতকৈ বেছি বৃষ্টিপাত হয় কাৰণ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, যে মুম্বাই প্ৰতিবাদ অঞ্চলত অৱস্থিত। কুৱেশ্যন নম্বৰ 43, কি কৈছে ইয়াত, ৰবি কালত তলৰ কোনটো গোটৰ শস্য ভাৰতত উৎপাদন হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ গেহু, যুৱ আৰু বুটমা। কুৱেশ্যন নম্বৰ 44, ভাৰতৰ সৰ্ববৃহৎ কয়লা খনি ক'ত পোৱা গৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ঝাৰখণ্ড। কুৱেশ্যন নম্বৰ 45, আন্তৰ্জাতিক তাৰিখ ৰেখা মাজেদি পাৰ হৈ গৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ বেৰিং প্ৰণালী। কুৱেশ্যন নম্বৰ 46, বায়ুমণ্ডলৰ গেছে অতি বেঙুনীয়া ৰশ্মিক শোষণ কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি অজনয়ী। কুৱেশ্যন নম্বৰ 47, দুৰাণ্ড ৰেখাৰে বিভাজিত হোৱা দেশ কেইখনৰ নাম লিখা? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি ভাৰত আৰু আফগানিস্তান। কুৱেশ্যন নম্বৰ 48, এখন ভূ আৱদ্ধ ৰাজ্য? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি বিহাৰ। কুৱেশ্যন নম্বৰ 49, আদাৰ অগ্ৰণী উৎপাদনকাৰী ৰাজ্যখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি কেৰেলা। কুৱেশ্যন নম্বৰ 50, কল্প কক্কম কোন ৰাজ্যত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি তামিলনাডু। এইটো ভিডিঅ'ত এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু পাৰিলে লাইক এটা দি দিব।